Hello guys, welcome to my new video. এয়া দেখিছেনে আমি আহিছিলো অলপ বজাৰৰ ফালে তো এয়া গুৱাহাটী কলেজৰ সাংস্কৃতিক শোভাযাত্ৰা চলি আছে এটা প্ৰগ্ৰাম চলি আছে আৰু স্কুল কলেজত তো এই সাংস্কৃতিক শোভাযাত্ৰা বাৰণ্য ড্ৰেছ সংস্কৃতিৰে মানে শোভাযাত্ৰা কৰিছে তো আমিও দেখা পাই ভাল লাগিলে ভাবিলো ভিডিও অলপ কৰি থওঁ আপোনালোকক দেখুৱাম তো ভাল লাগিলে বিৰাট দীঘল লাইন তো অলপ কৰি দিলো মই ভিডিওটো তো চাই থাকিবচোন ভিডিওখিনি ফ্ৰাই হোৱাৰ পিছত গৰম পানী দি দিলোঁ দি পেলাই এতিয়া অলপ টাইম উতলিব লাগিব তাৰপিছত হ'বই আৰু
বাবুৰ কাৰণে প্লেট এখনত উলিয়াই দিলোঁ। এইফালে এইখন হাজবেণ্ডৰ কাৰণে সজাইছোঁ। এয়া পোলাও, কালাৰটো ভালেই হৈছে। মই এনেকৈ বগা হৈ থাকিলে ভাল পাওঁ। লগত কেঁচা পিঁয়াজ লৈছোঁ, গাজৰৰ চালাড লৈছোঁ, ইফালে কেঁচা জলকীয়া আৰু চিকেন। বিশেষ একো নাই। এইখিনি আমাৰ আজি ৰাতিৰ থালিখন। তো কেনেকুৱা লাগিল জনাব, আৰু ভিডিঅ'টো প্লিজ চোৱাৰ বাবে ধন্যবাদ থাকিল।